ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোক আটাই কুশলে আছা আজি তোমালোকৰ মাজলৈ মই পঞ্চমমান শ্ৰেণীৰ অংকুৰণৰ দ্বিতীয়টি পাঠ পক্ষী আৰু মানুহ তোমালোকৰ মাজলৈ মই লৈ আহিছোঁ আহাচোন পাঠি আমি পঢ়োঁ পক্ষী আৰু মানুহ তোমালোকে ছবিত দেখা পাইছা কেইটামান চৰাই ওপৰত উৰি আছে এজন ৰজায়ে সৰধনু মাৰি চৰাইবিলাকক স্বীকাৰ কৰিব লৈছে আৰু আন এজন ল'ৰা তেওঁক বাধা দিছে নহয়নে ইয়াৰ পাছত আমি একো দেখা পাইছোঁ এইফালে এই ৰজাজনৰ অৱস্থাটো নিশ্চয় বেয়া হৈছে কাৰণ তেওঁৰ তেওঁৰ যেনেকুৱা আগত মুকুত আছিলে এতিয়া মুকুত নাই হয়নে ইয়াৰ পাছত ছবিটো চোৱা ইয়াত এই একেজন ৰজাই পুনৰ ইয়াত কিছুমান চৰাই উৰুৱাই দিছে যিটো সময়ত তেওঁ এসময়ত কি কৰিছিলে তেওঁ চৰাই স্বীকাৰ কৰিছিলে আৰু সেইকেইজন ৰজাই পুনৰ চৰাই কিছুমান মৰমৰে উৰুৱাই দিছে এতিয়া আমি ছবিবিলাক চাই পেলাই জানিবলৈ নিশ্চয় মন গৈছে যে পাতটোতনো কি আছে আহাচোন আমি আটাই পাতটি পঢ়োঁ পক্ষী আৰু মানুহ এখন দেশত সৰ্বধনু নামৰ এজন ৰজা আছিল তেওঁ আছিল চিকাৰ প্ৰিয় অৰ্থাৎ তেওঁ চিকাৰ কৰি ভাল পাইছিল চৰাইৰ মঙহ নহ'লে তেওঁ ভাতকে নাখাইছিল তেওঁ সদায় ধনু কাঢ়েৰে কপৌ শালিকা বগলী আদি চৰাই বধ কৰিছিল এদিন মধুকৰ নামৰ এজন যুৱকে ৰজা সৰ্বধনুক এই কামৰ বাবে তিৰস্কাৰ কৰি ক'লে মহাৰাজ ভোজনৰ তৃপ্তিৰ বাবে চৰাই মৰাটো আপোনাৰ উচিত হোৱা নাই আপুনি বোধ কৰোঁ জানে যে পক্ষীকুল মানুহৰ বাবে অতি উপকাৰী শালিকাৰ নিচিনা চৰাইবোৰেই পথাৰৰ শস্য নষ্ট কৰিব পৰা কীট পতংগবোৰ ধৰি খাই খেতি বাতি ৰক্ষা কৰে আচলতে চৰাইবোৰ খেতিয়কৰ পৰম বন্ধু গতিকে প্ৰজাৰ মংগলৰ বাবে আপুনি চৰাই চিকাৰ কৰিবলৈ এৰি পেলাওক এতিয়া আমি কি বুজি পালোঁ এই প্ৰথম দফাটোৰ পৰা আমি বুজি পালোঁ যে এই ৰজাটোৰ নাম হৈছে সৰ্বধনু আৰু এই ল'ৰাজৰ নাম হৈছে মধুকৰ ৰজা আছিল চিকাৰ প্ৰিয় তেওঁ ৰ তেওঁ চৰাই চিকাৰ কৰি পেলাই চৰাই মঙহৰে সদায় ভাত খাইছিল আৰু পক্ষীকুল যে মানুহৰ কাৰণে কিমান উপকাৰী সেই কথা মধুকৰে ভালদৰে জানিছিল আৰু সেইবাবে তেওঁ ৰজা সৰ্বধনুক তেওঁক চৰাই চিকাৰ কৰিবলৈ বাধা দিছিল আমি এইকণলৈকে ইমানেই গম পালোঁ আৰু তোমালোকো নিশ্চয় জানা যে পক্ষী কুল আমাৰ খেতিয়কৰ পৰম বন্ধু নহয় জানো কাৰণ চৰাইবোৰে কীট পতংগ আদি খাই পেলাই আমাৰ পথাৰৰ শস্য উৎপাদনত সহায় কৰে যদি চৰাইবোৰে কীট পতংগ নাখায় তেন্তে সেই কীট পতংগবোৰে কি কৰিব আমাৰ পথাৰৰ শস্য বাৰীৰ ফল মূল এইবোৰ খাই শেষ কৰিব এইবোৰ বেয়া কৰিব নষ্ট কৰিব গতিকে এই ক্ষেত্ৰত চৰাই আমাক নিশ্চয় সহায় কৰে নহয়নে এতিয়া আহাচোন আমি পাঠটোৰ দ্বিতীয় দফালৈ আগবাঢ়ো যুৱকজনৰ কথা শুনি ৰজাৰ বৰ খং উঠিল খঙৰ ভমকত তেওঁ যুৱকজনক কোনোমতেহে নমৰাকৈ থাকিল ৰজাই কিন্তু চৰাই চিৰিকতি মাৰিবলৈ নেৰিলে ফলত ৰাজ্যত পক্ষী নিধন কাৰ্য অব্যাহত থাকিল সেইকাৰণে চৰাইবোৰেও ভয় খাই সেই ঠাই এৰি আন দেশলৈ গুচি গ'ল দেশত চৰাই চিৰিকটিৰ সঁচ পাবলৈকে নোহোৱা হ'ল এতিয়া আমাৰ এই দ্বিতীয় দফাটোত কি কৈছে যে যুৱকজনে যিহেতু মধুকৰে ৰজা সৰ্বধনুক চৰাই চিকাৰ কৰিবলৈ বাধা দিছিলে আৰু চৰাই উপকাৰিতা সম্পৰ্কে তেওঁক বুজাইছিল কিন্তু ৰজাই ৰজা আছিল অহংকাৰী ৰজাই সৰ্বধনুৰ কথা মানি লোৱা নাছিল আৰু তেওঁক আৰু ৰজা সৰ্বধনুৰ খুব খং উঠিছিল যদিও যদিও তেওঁ খঙৰ সন্মুখত মধুকৰক একো অনুষ্ঠিত নকৰাকৈ থাকিল যদিও মধুকৰে ৰজাক এটা সু শিক্ষা দিছিলে তেওঁক ভাল পৰামৰ্শ দিছিলে ৰজাই সেই পৰামৰ্শ নল'লে আৰু নলৈ পেলাই তেওঁ চৰাই চিৰিকটি মাৰিবলৈ কিন্তু এৰি দিয়া নাছিল তেওঁ আগৰ দৰেই চৰাই চিৰিকটি চিকাৰ কৰি পেলাই তেওঁ তাহাঁতৰ মহ ভাত খাই থাকিল এনেকৈ কি হ'ল যেতিয়া ৰজাই স্বয়ং চৰাই চিৰিকটিবোৰ মাৰিব তো প্ৰজাইটো লগতে মাৰিবই নহয় জানো সেইকাৰণে কি হ'ল সকলোফালে যেতিয়া চৰাই চিৰিকটিবোৰ নিধন কাৰ্য চলিলে চৰাইবোৰেও ভয় খালে আৰু তাহাঁতে সেই দেশখন এৰি পেলাই অন্য ঠাইলৈ উৰি গুচি গ'ল এতিয়া আহাচোন আমি ইয়াৰ পাছত পিছত আমাৰ কি হয়গৈ সেই কথা জানিবলৈ জানো আহা এতিয়া আমি পাঠটোৰ পিছৰ অংশলৈ আগবাঢ়ো মনৰ দুখত মধুকৰো এদিন দূৰণিৰ ৰাজ্য এখনলৈ গুচি গ'ল সেই ৰাজ্যৰ ৰজাজনৰ সন্তান বুলিবলৈ আছিল মাত্ৰ একেজনী ছোৱালী তাইৰ নাম মাধৱী মধুকৰৰ সজ আচৰণত ৰজা বৰ সন্তুষ্ট হ'ল সেয়েহে তেওঁ নিজৰ একমাত্ৰ সন্তান মাধৱীক মধুকৰৰ সৈতে বিয়া দি তেওঁক সেই ৰাজ্যৰ ৰজা পাতি দিলে চোৱা আমি সকলো জানো ভালৰ লগত সদায় ভালেই হয় মধুকৰ এজন ভাল ল'ৰা হয় ন তেওঁৰ কথা কিন্তু ৰজাই নুশুনিলে ৰজা সৰ্বধনিয়াই নুশুনিলে সেইকাৰণে তেওঁ মনৰ দুখত এদিন দূৰণিৰ ৰাজ্যলৈ গুচি গ'ল সেই ৰাজ্যখনত আকৌ যিজন ৰজা আছিল তেওঁৰ মাত্ৰ এজনী ছোৱালী আছিল আৰু কোনো সন্তান নাছিল আৰু সেই ছোৱালীজনীৰ নামটো কি আছিল মাধৱী মধুকৰৰ সজ আচৰণ অৰ্থাৎ তেওঁৰ ভাল স্বভাৱ চৰিত্ৰ ব্যৱহাৰত ৰজা বৰ ভাল পাইছিল ৰজা বৰ সন্তুষ্ট হৈছিল সেইকাৰণে ৰজাই তেওঁৰ একমাত্ৰ ছোৱালী মাধৱীক মধুকৰৰ সৈতে বিয়া দি দিলে আৰু মধুকৰক সেই ৰাইজৰ ৰজা পাতি দিলে ইয়াৰ পাছত চোৱাচোন কি হ'ল ইফালে সৰ্বধনুৰ ৰাজ্যত চৰাইবোৰ নোহোৱা হ'ল নোহোৱা হ'লত কীট পতংগৰ সংখ্যা বাঢ়িবলৈ ধৰিলে আৰু সেইবোৰে পথাৰৰ শস্য খাই শেষ কৰিলে গছ গছনি পাত লতা আদি সকলো শুকাই গ'ল বৰষুণো নোহোৱা হ'ল দেশত দুৰ্ভিক্ষই দেখা দিলে ৰজা ৰজা প্ৰজা সকলোৱে খাদ্যৰ অভাৱত পৰি ভিক্ষা কৰিবলৈ বাধ্য হ'ল এতিয়া তোমালোকে বুজি পাইছানে ইয়াত কি কৈছে যিহেতু সৰ্বধৰ্ম ৰজাই চৰাই চিকাৰ কৰিয়ে থাকিল গতিকে কি হ'ল তাত চৰাই নোহোৱা হ'ল চৰাই নোহোৱা কাৰণে কি হৈছে চৰাই নোহোৱা কাৰণে চৰাইবিলাকৰ সং চৰাইবিলাক গুচি গ'ল আৰু সেই দেশত সেই ৰাজ্যত কীট পতংগৰ সংখ্যাও বাঢ়ি গ'ল কাৰণ কীট পতংগ খাই পেলাই চৰাইবোৰ জীয়াই আছিলে যিহেতু চৰায়ে নাই সেইকাৰণে কীট পতংগ খাবলৈ একো নাথাকিল গতিকে যেতিয়া কীট পতংগৰ সংখ্যা বাঢ়িলে পথাৰৰ শস্য গছৰ ফল মূল আদি সকলো খাই কীট পতংগই শেষ কৰিলে নষ্ট কৰিলে সেয়েহে কি হ'ল আমাৰ যেতিয়া কীট পতংগই সকলো গছৰ পাহাৰ ফল মূল খাই শেষ কৰিলে তেতিয়া কি হ'ল প্ৰকৃতিৰ ভাৰসাম্য নোহোৱা হ'ল আৰু সেইকাৰণে সেইখন দেশত দুৰ্ভিক্ষই দেখা দিলে ইয়াৰ পাছতে চোৱা পাছৰি কাপটোত কি কৈছে ৰজা সৰ্বধনুৱে ভিক্ষা খুজি খুজি এদিন মধুকৰৰ ৰাজ্যত উপস্থিত হ'ল ৰজা মধুকৰে সৰ্বধনু ৰজাক চিনি পালে তেওঁ সৰ্বধনুক আদৰ সাদৰ কৰি নি ৰাজকা কাৰেঙৰ অতিথিৰূপে আদৰিলে তাৰপাছত মধুকৰে সৰ্বধনুৰ আগত নিজৰ পৰিচয় ব্যক্ত কৰি ক'লে মহাৰাজ মই মধুকৰ ময়ে আপোনাক পক্ষী পথ কৰিবলৈ বাধা দিছিলোঁ গপত গংগাটোপটো যেন হৈ আপুনি মোৰ কথা নুশুনিলে সেয়েহে এতিয়া তাৰ কুফল ভোগ কৰিবলগীয়া হৈছে ভৱিষ্যতলৈ আপুনি কেতিয়াও চৰাই বধ নকৰিব এইবুলি তেওঁ নিজ ৰাজ্যৰ পৰা ৰজাক চৰাই এজাক দি ক'লে এই চৰাইজাক আপুনি লৈ যাওক ইহঁতক আপুনি নিজৰ সন্তানৰ দৰে লালন পালন কৰিব এইবুলি মধুকৰে চৰাই এজাক সজাত ভৰাই সৰ্বধনু ৰজাক উপহাৰ দিলে সৰ্বধনীয়েও মধুকৰৰ কথা মতে চৰাইজাক চৰাইজাকক নিজ ৰাজ্যলৈ নি মুকলি আকাশত মেলি দিলেগৈ আমাৰ পাঠটো ইমানতে শেষ হৈছে আমি সদায় সু উপদেশ মানি চলিব লাগে নহয় জানো পাতটো নিশ্চয় ভাল লাগিলে তোমালোকৰ আৰু তোমালোকে নিশ্চয় পঢ়িব পাৰিবা পঢ়িব পাৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া হাঁচোন আমি পাঠটিৰ থকা প্ৰশ্নবিলাকো উত্তৰ কৰোঁ কণৰ প্ৰশ্ন সৰ্বধনু কেনেকুৱা প্ৰকৃতিৰ ৰজা আছিল উত্তৰ হ'ব সৰ্বধনু চিকাৰপ্ৰিয় প্ৰকৃতিৰ ৰজা আছিল খনৰ প্ৰশ্ন সৰ্বধনু ৰজাৰ প্ৰিয় খাদ্য কি আছিল উত্তৰ সাৱধান ৰজাৰ প্ৰিয় খাদ্য আছিল চৰাইৰ মঙহ ঘ নম্বৰ প্ৰশ্ন সাধুটোত মানুহৰ উপকাৰী প্ৰাণী বুলি কাক কোৱা হৈছে উত্তৰ সাধুটোত পক্ষীক মানুহৰ উপকাৰী প্ৰাণী বুলি কোৱা হৈছে ঘ নম্বৰ প্ৰশ্ন মধুকৰে বিয়া কৰোৱা ছোৱালীজনীৰ নাম কি উত্তৰ মধুকৰে বিয়া কৰোৱা ছোৱালীজনীৰ নাম আছিল মাধৱী ঊন নম্বৰ মধুকৰে ৰজাক ৰাইজৰ মংগলৰ বাবে কি কৰিবলৈ উপদেশ দিছিল উত্তৰ মধুকৰে ৰজাক ৰাইজৰ মংগলৰ বাবে চৰাই স্বীকাৰ কৰা বট অভ্যাসটো এৰিবলৈ উপদেশ দিছিল এইকেইটা আছিল তোমালোকৰ প্ৰশ্নৰ উত্তৰকেইটা ইয়াৰ পাছৰ অংশলৈ আমি এতিয়া আগবাঢ়িম এতিয়া আহাচোন আমি পিছৰ অংশলৈ আগবাঢ়ো ইয়াত এটা কৈছে কোনে কাক কেতিয়া আৰু কিয় কৈছিল বহলাই লিখা ক নম্বৰ আচলতে চৰাইবোৰ খেতিয়কৰ পৰম বন্ধু গতিকে প্ৰজাৰ মংগলৰ বাবে আপুনি চৰাই স্বীকাৰ কৰিবলৈ এৰি পেলাওক এইষাৰ কথা কোনে কাক কেতিয়া আৰু কিয় কৈছিল বহলাই লিখিব কৈছে হাঁ আমি উত্তৰটো বহলাই লিখোঁ কণ উত্তৰ উক্ত কথাষাৰ মধুকৰে ৰজা সৰ্বধনুক কৈছিল ৰজা সৰ্বধনুৱে যেতিয়া পশীকূলৰ সৈতে মানুহৰ উপকাৰৰ সম্বন্ধে সম্পৰ্কে সচেতন হৈ চৰাই স্বীকাৰ কৰাটো বাদ দিয়া নাছিল তেতিয়া এদিন প্ৰজা মধুকৰে ৰজাক উক্ত কথাষাৰ ক'ব লগাত পৰিছিল এতিয়া আহা আমি খনৰ প্ৰশ্নটোলৈ যাওঁ খনৰ প্ৰশ্নটো কৈছে এই চৰাইজাক আপুনি লৈ যাওক ইহঁতক আপুনি নিজৰ সন্তানৰ দৰে লালন পালন কৰিব এতিয়া এই কথাষাৰ কোনে কাক কেতিয়া আৰু কিয় কৈছিল বহলাই লিখিব দিছে আহা আমি উত্তৰটো বহলাই লিখোঁ উত্তৰ উক্ত কথাষাৰ ৰজা মধুকৰে ৰজা সৰ্বধনুক কৈছিল ৰজা সৰ্বধনুৰ স্বীকাৰপ্ৰিয় বট অভ্যাসটোৰ বাবে এটা সময়ত তেওঁৰ ৰাজ্যত চৰাইবোৰ নোহোৱা হ'ল ফলত কীট পতংগৰ উপদ্ৰৱত শস্যৰ অভাৱে দেখা দিলে আৰু সকলো খাদ্যৰ অভাৱত ভিক্ষা কৰিবলৈ বাধ্য হ'ল ৰজা সৰ্বধনুৱে ভিক্ষা বিচাৰি ৰজা মধুকৰৰ ৰাজ্যত উপস্থিত হোৱাত মধুকৰে সকলো বুজিব পাৰি সৰ্বধনুক চৰাই এজাক উপহাৰ দি এনেদৰে কৈছিল তোমালোকৰ এইটো প্ৰশ্নৰ উত্তৰ এয়াই আছিল তোমালোকে চাই লিখি ল'বা আহা এতিয়া আমি পাঠটোৰ পাছৰ প্ৰশ্নৰ অংশলৈ আমি যাওঁ ইয়াত কৈছে কাৰণ দৰ্শাই লিখা ক সৰ্বধনু ৰজাৰ ৰাজ্যত কিয় বৰষুণ নোহোৱা হ'ল উত্তৰটো হ'ব পক্ষীকুলৰ অনুপস্থিতিত ৰজা সৰ্বধনুৰ ৰাজ্যত কীট পতংগৰ সংখ্যা বৃদ্ধি হ'ল আৰু কীট পতংগই সকলো গছ গছনিৰ পাত শস্য খাই শেষ কৰিলে ফলত প্ৰকৃতিৰ ভাৰসাম্য নোহোৱা হ'ল আৰু বৰষুণ নোহোৱা হ'ল খনৰ প্ৰশ্ন কীট পতংগৰ সংখ্যা বৃদ্ধিয়ে সৰ্বধনুৰ ৰাজ্যত কি সমস্যাৰ সৃষ্টি কৰিলে উত্তৰটো হ'ব কীট পতংগৰ সংখ্যা বৃদ্ধিয়ে সৰ্বধুৰ ৰাজ্যত গছৰ পাত শস্য আদি খাই শেষ কৰিলে আৰু সকলোতে দুৰ্বিক্ষয় দেখা দিলে গণৰ প্ৰশ্নটো মধুকৰে সৰ্বধনুক কেনেদৰে সহায় কৰিছিল উত্তৰ হ'ব মধুকৰে ৰজা সৰ্বধনুক এজাক চৰাই সজাত ভৰাই উপহাৰ দি সহায় কৰিলে যাতে সৰ্বধনুৰ ৰাজ্যত পুনৰ প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষা হৈ স্বাভাৱিক অৱস্থা ঘূৰি আহে তোমালোকৰ এইকেইটা প্ৰশ্নৰ উত্তৰ এয়াই আছিল তোমালোকে চাই লিখি ল'বা তোমালোক আটাইলৈ অশেষ ধন্যবাদ আমি এই পাঠটো ইমানতে অন্তত ল'ম বুলি ভাবিছোঁ ইমান সময়লৈকে তোমালোকে মোৰ লগত পক্ষী আৰু মানুহ পাঠটো আলোচনা কৰাত যি সহায় কৰিলা তাৰ বাবে অশেষ ধন্যবাদ আৰু